सो हे दोस्तों, वेलकम टू माय सेकंड चैनल सोर धन ब्लॉग। सो हे दोस्तों, আপোনালোকে বিহুটো স্বাগত চাকছুন মই সেলফি ষ্টেণ্ডাল কোনে ভাঙিলে এটা মই কেনেকে ভিডিও বনাম কৈছো মই মাথা চাতা নষ্ট হৈ গৈছে আৰু সো সেইকাৰণে আৰু এডাল মেছতে অনলাইন দি দিছোঁ। এতিয়া কিমান দিন লাগে আহোঁতে বাৰু ঠিক নাই, শেষ কয়লা আৰু মোক ভাঙিলে যদি ভাঙিলে এতিয়া আমি পলক বিহুটো চাই লওঁ কেনেকুৱা লাগে। Oh,
চ' হে দোস্তো, আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে? আৰু যদিহে ভাল লাগে তেনে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু যদিহে আপোনালোকে মোৰ চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তেন্তে এতিয়া ছাবস্ক্ৰাইব কৰি দিয়ক আৰু কাষত থকা বেল আইকনটো দবাই দিয়ক। ত' আজিলৈ ভিডিঅ'টো এইখিনিতে, টাটা, বাই বাই।